নমস্কার ফ্রেন্ড, স্বাগতম জানাইছো অনলাইন হেল্প আসান ইউটিউব চ্যানেলটলৈ। বন্ধুসকল, এটা গুরুত্বপূর্ণ ভিডিও লৈছো আপোনালোকৰ মাজলৈ। লকডাউনৰ ফলত অর্থাৎ করোনা ভাইরাসৰ ফলত সমগ্র ভারতবর্ষতে লকডাউন চলি আছে। অসমতো ক্রমান্বয়ে লকডাউন চলিয়ে আছে আৰু করোনা ভাইরাস বৃদ্ধি পাই আছে। আৰু ইয়াৰ মাজত কেন্দ্রীয় সরকার আৰু অসম সরকারে এটা গুরুত্বপূর্ণ ঘোষণা কৰিছে যে ফ্রি 3 মাহৰ কাৰণে গেছ সিলিন্ডার দিয়া হব দরিদ্র সীমারেখার পরিয়ালসকলক। আপোনালোকে নিশ্চয় জানে যে ইয়াৰ আগতে 2টা বা 3টা স্কিমৰ কথা কৈছিলে বা যোজনাৰ কথা কৈছিলে। যিসকল দৰিদ্ৰ শ্ৰেণীৰ মানুহ আছে তেওঁলোকক 1000 টকা দিয়া হ'ব। যিসকল ৰেচন কাৰ্ড মানুহ আছে অৰ্থাৎ যিসকলৰ ৰেচন কাৰ্ড আছে তেওঁলোকক বিনামূলীয়া 3 মাহৰ কাৰণে ৰেচন দিব। তো ইত্যাদি এইবোৰ আপোনালোকে শুনিছে। আৰু 1000 টকা দিয়াৰ কাৰণে বৰ্তমান সকলোবোৰ গাঁৱতে আপোনালোকে নিশ্চয় জানে যে 51 নম্বৰটো চৰকাৰৰ ফালৰ পৰা ক্ৰয় কৰি আছে বা লৈ আছে। সো ইয়াৰ মাজতে আপোনালোকে এই যেটো 3 মাহৰ কাৰণে বিনামূলীয়া গেছ দিব, সেই গেছটো আপোনালোকে কেনেকৈ পাব, সকলোবোৰ সবিশেষ এইটো ভিডিঅ'ত আপোনালোকে জানিব পাৰিব। কেৱল ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ চাই যাওক। আৰু চেনেলটো যদি আপোনালোকে এতিয়াও ছাবস্ক্রাইব কৰা নাই, প্লিজ এতিয়াই ছাবস্ক্রাইব কৰাৰ লগতে বেল আইকনটো ক্লিক কৰি নটিফিকেশ্যনটো অন কৰিব, যাতে যেতিয়াই যিবোৰ ভিডিঅ' অনলাইন হেল্প আছে আমি ইউটিউব চেনেলটোত আহে তাৰ নটিফিকেশ্যনসমূহ সকলোতকৈ আগত আপোনালোকে পায়। হেল্ল' ফ্ৰেণ্ডছ, মই শৰীফুল, আপোনালোকে চাই আছে অনলাইন হেল্প আছে ইউটিউব চেনেল। তো আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু যদি এই ভিডিঅ'টো লাইক কৰা নাই, প্লিজ এতিয়াই লাইক কৰিব, কাৰণ আপোনালোকৰ এটা এটা লাইকে মোক ভিডিঅ' বনাবলৈ উৎসাহ যোগায়। যিসকল মানুহৰ ৰেচন কাৰ্ড আছে তেওঁলোকে 1000 টকা নাপায়, অৰ্থাৎ তেওঁলোকে বিনামূলীয়া ৰেচন পাব, চাউল পাব, দাইল পাব, ইত্যাদি এইবোৰ পাব। আৰু যিসকল মানুহৰ ৰেচন কাৰ্ড আছে তেওঁলোকে যদি উজ্বলা যোজনাৰ অধীনত গেছ চিলিণ্ডাৰ ওলাইছিলে বা তেওঁলোকে যদি গেছ চিলিণ্ডাৰ তেওঁলোকৰ আছে উজ্বলা যোজনাৰ অধীনত যদি বাহিৰ কৰিছিলে বিনামূলীয়া, চ' তেওঁলোকেহে এই গেছ চিলিণ্ডাৰটো 3 মাহৰ কাৰণে পাব। যিসকল ব্যক্তিয়ে বা মানুহে 5000 বা 2000 টকা দি গেছ চিলিণ্ডাৰ বা গেছ উলিয়াইছিলে তেওঁলোকে এইবোৰ নাপায়। অৰ্থাৎ তেওঁলোকে এজেঞ্চিৰ পৰা উলিয়াইছিলে, তেওঁলোকে টকা দি সেই গেছবোৰ ক্ৰয় কৰিব লাগিব। কেৱল বিনামূল্যে 3 মাহৰ কাৰণে তেওঁলোকেই পাব। যিসকল মানুহৰ লগত ৰেচন কাৰ্ড আছে, BPL কাৰ্ড আছে, তেওঁলোকে এই গেছটো পাব। তো আপোনালোকে নিশ্চয় গম পালে যে যিসকল ব্যক্তিয়ে উজ্বলা যোজনাৰ অধীনত গেছ চিলিণ্ডাৰ উলিয়াইছিলে তেওঁলোকেহে পাব। কিন্তু 3 মাহে তেওঁলোকে কেনেকৈ পাব এইটো আপোনালোকক জনাই আছোঁ। যদি তেওঁলোকে ঠিকমতে ব্যৱহাৰ নকৰে গেছবোৰ, যদি তেওঁলোকৰ গেছবোৰ 1 মাহত শেষ নহয়, তেওঁলোকে তেনেহ'লে সেইটো 3 মাহে তেওঁলোকে শেষ কৰিব নোৱাৰিব। অৰ্থাৎ যদি আপোনালোকে 3 মাহে 3টা গেছ চিলিণ্ডাৰ ল'ব বিচাৰে, তেন্তে আপোনালোকৰ 3 মাহে 3টা গেছ শেষ কৰিব লাগিব। অৰ্থাৎ আপোনালোকৰ ঘৰত যিটো গেছ আছে সেই গেছটো দি আপোনালোকে নতুনকৈ এটা গেছ আনিব লাগিব। তো গেছ চিলিণ্ডাৰ এনেকৈ আনিব লাগিব। কেনেকৈ আপোনালোকে আবেদন কৰিব সেইটো এতিয়ালৈকে ওলোৱা নাই আৰু এইটো এতিয়ালৈকে ৰিলিজ কৰা নাই কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা বা অসম চৰকাৰৰ ফালৰ পৰা। চ' যেতিয়ালৈকে আপডেট নাহে আপোনালোকক জনাব নোৱাৰিম। ভিডিঅ' নেক্সট এটা বনাই দিম যেতিয়া আপডেট আহে। তো ভিডিঅ'টো জাষ্ট এইখিনি এটা ইনফৰ্মেশ্যন দিয়াৰ কাৰণে বনাইছিলোঁ। ভিডিঅ'টো ভাল পালে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব নকৰিলে প্লিজ এতিয়া ছাবস্ক্ৰাইব কৰাৰ লগতে আইকনটো ক্লিক কৰি নটিফিকেশ্যনটো অন কৰিব। আৰু পাৰিলে এই ভিডিঅ'টো সকলোকে শ্বেয়াৰ কৰিব যাতে সকলোৱে এই যোজনাটো লাভ কৰিব পাৰে। তো পুনৰ লগ কৰাৰ কাৰণে আজিলৈ বাই।